বিভাগীয় হেমাহিৰ বাবে বিগত বহু বছৰ ধৰি কিন্তু এক জয়াল পৰিৱেশলৈ পৰ্যবেক্ষিত হৈছিলে কলিয়াবৰ শিলগাছিত যে অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছ আস্থানৰ মই দেখুৱাম এই দৃশ্য। এয়া কলিয়াবৰ শিলঘাটৰ ব্ৰিটিছৰ দিনত স্থাপন হোৱা অসম ৰাজ্যিক পৰিবহণ নিগমৰ এইটো বাছ আস্থান, যি বাছ আস্থানত আস্থানটো 1996 চনত বন্ধ হৈ পৰিছিল আৰু তাৰ পিছৰ পৰা বিগত 28 বছৰ ধৰি এনেদৰে জৰাজীৰ্ণ ৰূপলৈ পৰ্যবেক্ষিত হৈছে। হাবি জংঘলে আৱৰি ধৰিছে এক জয়াল পৰিৱেশ আৰু জাবৰ জোঁথৰ পেলোৱা ডাষ্টবিনত পৰিণত হৈছে। আৰু এই কোনো এখন চৰকাৰে কোনো এজন মন্ত্ৰীয়ে কিন্তু এইসমূহ দিশ চোৱা নাই বা এই যি বাছ আস্থানটো পুনৰ উদ্ধাৰ বা পুনৰ নিৰ্মাণৰ ক্ষেত্ৰত কোনো ধৰণৰ পদক্ষেপ নললে। আৰু যিহেতু এইবাৰ এই পৰিবহণ নিগমৰ মন্ত্ৰিত্বৰ দায়িত্ব লাভ কৰিছে কেশৱ মহন্তই আৰু এয়া হৈছে কলিয়াবৰ সমষ্টি শিলঘাটৰ এটা বাছ আস্থান, তে মন্ত্ৰীগৰাকী কেশৱ মহন্তই যি মন্ত্ৰিত্ব লাভ কৰাৰ পিছত কলিয়াবৰ ৰাইজে বা শিলঘাটৰ ৰাইজে আশা কৰিব যে এই বাছ আস্থানটো পুনৰ উজ্জীৱিত হওক, পুনৰ ইয়াৰ পৰা ৰঙা বাছ চলাচল কৰক। আৰু সেয়াই আহ্বান জনাইছে প্ৰতিজন শিলঘাটৰ ৰাইজে। আৰু কেনেকুৱা এক পৰিৱেশ আছিল এই যিটো বাছ আস্থান, যি বিগত প্ৰায় 28 বছৰ ধৰি এনেদৰে জৰাজীৰ্ণ হৈ পৰি আছে, চৰকাৰ সলনি হৈছে, মন্ত্ৰী সলনি হৈছে, কিন্তু ইয়াৰ ৰং ৰূপ সলনি নহ'ল। এনেদৰেই জয়াল পৰিৱেশ বিৰাজ কৰিছে এই যিটো বাছ আস্থান। কোনো এখন চৰকাৰৰ কোনো এজন মন্ত্ৰীয়ে কিন্তু এই বিষয়টোৰ ওপৰত গুৰুত্ব নিদিলে। আৰু শেহতীয়াকৈ কলিয়াবৰ বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্তৰ হাতত এই বিভাগটোৰ দায়িত্ব প্ৰদান কৰা হৈছে। আৰু কি আশা কৰিব স্থানীয় লোক আছে, কি আশা কৰিব যিহেতু কেশৱ মহন্তক পৰিবহণ বিভাগৰ মন্ত্ৰীৰ দায়িত্ব দিয়া হৈছে? পোনপ্ৰথমে আমাক কলিয়াবৰ স্থানীয় বিধায়কগৰাকীক আমি কলিয়াবৰবাসীৰ পৰা আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি তেওঁ এটা নতুন পদ পাইছে বুলি ইতিমধ্যে আমি বাতৰিত দেখা পাইছোঁ। খুব ভাল খবৰ কলিয়াবৰবাসীৰ কাৰণে। বাৰু তেওঁ হেৰি হৈছে, নতুন আকৌ মন্ত্ৰী বিভাগসমূহ পাইছে। এই কথাটো শিলঘাটবাসীৰ কাৰণে আৰু এটা সুখবৰ বুলি মই ভাবোঁ। তেওঁ এবাৰ শিলঘাটবাসী ৰাইজৰ মনৰ আশা পূৰা কৰিব বুলি মই আমাৰ বিশ্বাস। কাৰণ যিহেতু এইটো ব্ৰিটিছৰ দিনত হোৱা মানে অসম ৰাজ্যিক পৰিবহণ বিভাগটো আমাৰ ব্ৰিটিছৰ দিনত হোৱা এইটো এটা অফিচ, 96 মানতে এইটোত লাষ্ট ৰঙা বাছৰ সেৱা বন্ধ হৈছে। তাৰ পিছৰ পৰা শিলঘাটত এই বাছ মানে অফিচটোৰ কোনো কাম নোহোৱা অৱস্থাত আছে, পৰিত্যক্ত অৱস্থাত আছে। পৰিৱেশটো আপোনালোকে দেখা পাইছে জৰাজীৰ্ণ হৈ আছে। আমি ইয়াৰ ওপৰত আপোনালোকেও বহুতবাৰ ইয়াত নিউজ কৰিছে, আমিও বিভাগীয় বহুত কেইজন আগৰ মন্ত্ৰীকো ইয়াৰ থ্ৰুৱেদি আমাৰ ৰাইজৰ ফালৰ পৰা জনাইছিলোঁ যে ইয়াৰ পৰা চলাওক, এইটো অতিশয় পিছপৰা অঞ্চল। বৰ্তমান আজি এই খবৰটো পাই পেলাই মন্ত্ৰী মানে আমাৰ কেশৱ মহন্ত ডাঙৰীয়াই যিহেতু পৰিবহণ বিভাগটো পাইছে, আমি আশা কৰিম এইবাৰ ৰঙা বাছ পুনৰ কলিয়াবৰ পৰা চলিব বুলি আমি আশাবাদী। নিশ্চয়কৈ মই পুনৰ দৃশ্য দেখুৱাম। যিহেতু 28 বছৰ ধৰি এই যি পৰিবহণ নিগমৰ যিটো বাছ আস্থান এইটো জৰাজীৰ্ণ ৰূপত পৰি আছিল, হাবি জংঘলে আৱৰি ধৰিছিল আৰু চৰকাৰ প্ৰশাসনে এই বিষয়টোৰ ওপৰত গুৰুত্ব প্ৰদান কৰা নাছিল বা ইয়াক পুনৰ নিৰ্মাণ বা ইয়াৰ পৰা ৰঙা বাছ চলাচল কৰিবলৈ কোনো পদক্ষেপ গ্ৰহণ কৰা নাছিল। আৰু যিহেতু এতিয়া মন্ত্ৰী কেশৱ মহন্তই এই পৰিবহণ বিভাগৰ দায়িত্ব লাভ কৰিছে, তাৰ লগে লগে এতিয়া শিলঘাটৰ ৰাইজে কলিয়াবৰীয়া ৰাইজে এই যিটো বাছ আস্থান, যি বিগত প্ৰায় 28 বছৰ ধৰি জৰাজীৰ্ণ হৈ আছিল, য'ত এসময়ত যাত্ৰী সমাগমে উখল মাখল হৈছিল, গুৱাহাটী, তেজপুৰ, নগাঁও আদিলৈ ইয়াৰ বাছ চলাচল কৰিছিল, কিন্তু সেই বাছ আস্থানটো এনেদৰে জৰাজীৰ্ণ হৈ আছে। আৰু এতিয়া যিহেতু কেশৱ মহন্তই মন্ত্ৰী লাভ কৰিছে, মন্ত্ৰী হিচাপে এই বিভাগটোৰ দায়িত্ব লাভ কৰিছে, ৰাইজে বিচাৰে সোনকালে শীঘ্ৰে এই বাছ আস্থানটো পুনৰুদ্ধাৰ কৰিব লাগে, পুনৰ নিৰ্মাণ কৰিব লাগে আৰু পুনৰ পূৰ্বৰ দৰে শিলঘাটৰ পৰা ৰঙা বাছ চলোৱাৰ আহ্বান জনাইছে শিলঘাটবাসী ৰাইজে।